হাই কি খবৰ আপোনালোকৰ ভালনে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বনাব লৈছোঁ ওলকবি এৰি সোৱাদ লগা ৰেচিপি ওলকবিখিনি মই বাকলি গুচাই ল'লোঁ এতিয়াখিনি ধুই মেলি কাটি আনোগৈ এইদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাব খাবলৈ বহুত ভাল লাগে এয়া মই কাটি মেলি হৈ গ'ল এতিয়া মই লৈছোঁ বিলাহী 4টা বিলাহীখিনি মই মিক্সিত পিচি আনোগৈ কেৰাহীখনত তেল দি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই ওলকবিখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম ওলকবিখিনি ভাজি মেলি হৈ গ'ল এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ সেই একেখিনি তেলতে মই লং ইলাচি ডালচেনি দি লৈছোঁ তাৰ পাছতে মই আদা নহৰু খুনি লৈছিলোঁ সেইখিনি দি লৈছোঁ নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই পিঁয়াজ এটা কাটি লৈছিলোঁ পিঁয়াজখিনিও মই দি দিছোঁ ইয়াতে পিঁয়াজখিনি অকণমান ৰঙচুৱা হওঁতে মই যোনখিনি বিলাহী পিচি লৈছিলোঁ সেইখিনিও দি লৈছোঁ এতিয়া মই ইয়াত দিছোঁ হালধি অকণমান তাৰ পাছতে মই দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান আৰু দি লৈছোঁ এতিয়া নিমখ তাৰ পাছত একেবাৰে লাষ্টত দিছোঁ ধনিয়া পাউডাৰ অকণমান মই এতিয়া গৰম পানী অকণমান দি লৈছোঁ ইয়াত গৰম পানীখিনি দিয়াৰ পাছত অকণমান উতলিবলৈ দিম মই এইখিনি অলপ উতল অহাৰ পাছতে মই দি দিছোঁ ওলকবিখিনিও আৰু এয়া ইমান ধুনীয়াকৈ উতলি গৈছে এতিয়া হাতাখন দি মই চাইছোঁ ওলকবিখিনি সিজিছে নে নাই সিজা অলপ ভিজিছে আৰু অলপ ভিজিবলৈ দিম হাতাখন দি মই এইখিনি গুড়া কৰি ল'লোঁ যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই